নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ সকলোৱে ক্ৰাছ দীপলিনা ডেকা। দীপলিনা ডেকা এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। ভিডিঅ'টোনো কি, মই আগবঢ়াই দিছোঁ, তেনেহ'লে আহকচোন চাই লওঁ ভিডিঅ'টো। আমাৰ সকলোৱে কাষ্ট দীপলিনা ডেকা গীত পৰিৱেশন কৰি আহি থাকোঁতে বাটতে এখন দোকানত, সৰু দোকান, ঘুমটি দোকান, তাতে নিজে পুৰি বেলি বনাই খাইছিল। তাৰে এটি ভিডিঅ' ভাইৰেল হৈ পৰিছে। এতিয়া সকলোৱে কমেণ্ট কৰিছে তেওঁ বনোৱা ৰুটি খাবলৈ গৈ আছোঁ ঘৰত। কিছুমানে কৈছে তেওঁ বনোৱা পুৰি খালে গেছ নহয়। বহুতো বিভিন্ন ধৰণৰ কমেণ্ট কৰিছে কাৰণ তেওঁ সকলোৱে ভাল পায়। দীপলিনা ডেকা ভাইৰেল হোৱা ভিডিঅ'টো এইটোৱে আছিল। যদি ভাল পালে ভিডিঅ'টো চাই প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ। Oh.